আসলতে আপুনি পুলিশৰ ইমান ডাঙৰ অফিচাৰ হোৱাৰ পিছতো মানুহে আপোনাক কিয় গুৰুত্ব নিদিয়ে জানেনে? কাৰণ আপুনি পাতল, নিজৰ ৱেটটো ৰাখিব। এনে মোৰ ৱেটটো তোমাৰ 59, 4 কিলোমানৰ ইটা বান্ধি ল'লে হ'বতো? বুজাই দিওঁ হা, মানে আমাৰ কৃষ্ণদাৰ চৰিত্ৰ বেয়া কি? আৰু আমাৰ ভিনীয়েকো সেই একে ৰাস্তাতে নি আছে আকৌ। এই বয়সত মই কিন্তু তোমাৰ পৰা এইটো আশা কৰা নাছিলো দেই। কি ক'লে? যিটো শুনিছা, নিজৰ দোষ মূলৈ ঠেলি এতিয়া দায় সাৰিব খুজিছে। প্ৰফেচনেল চুৰ হৈ মই এতিয়া চুৰ কৰিবলৈ ভাবি আছো। ধিক্কাৰ এই চুৰৰ জীৱনটো যে পুৰা ধিক্কাৰ। মাৰি দিওঁ নেকি? মাৰি দিয়া, তাকে চিন্তা এটা কৰি আছো, মাৰি দিওঁ নেকি? এনেই কি কি মাৰিম বুলি ভাবিছা? মেগী এপেকেট। হেল্ল' হাই, ভালে আছা? ভালে আছো। মৰা মেলাবিলাক চলি আছে? না না, মই বাদ দিলোঁ এইবিলাক। বৈষ্ণৱ হৈ গ'লা? বাদ দিলোঁ। ভাল ল'ৰা। আচ্ছা, বক্ৰিবা বেলেগ টুপি পিন্ধিছাহে, ক'ৰ পৰা মাৰিলা এইটো? এইটো বছে দিছে মোক। অ' আচ্ছা, বছে দিছে ন, গছক ক'বা। এই দলদলবিলাক বন্ধ কৰিব লাগে। কিয়? কিয় মানে ঘৰখনক ঘৰ কৰি ৰাখিবৰ কাৰণে। কোনখন ঘৰ? যিখন ঘৰত গৈ এতিয়া তুমি শুবা, যিখন ঘৰত এই চুৰ কৰি নিয়া মেগী খাবা, সেইখন ঘৰ। এই চুৰটো আকৌ কিয় মাজত সোমোৱাই? মই চুৰটো এই বাদ দিলোঁ, এতিয়া দল কৰা মানুহ মই। অ' আচ্ছা, দলবিলাক বন্ধ কৰিবা দেই, বছক ক'বা। নহ'লে যদি সেইটোকে নকৰা, চোলা তোলা খুলি এদিন থানালৈ আহি যাবা, পিঠি পেলপেলীয়া কৰি দিম দেই। এইটো চালা জেগাত পল্টি মাৰি দিয়া মানুহ বে। কি কৰোঁ? কেতিয়াৰ পৰা গমেই নাপাওঁ। কালিও এবাৰ এনেকুৱা হৈছিল, আজি দিনটো শুয়ে আছিল। মেডিচিনৰ পাৱাৰ বঢ়াই দিয়াৰ কাৰণে টোপনি বেছি হৈছে চাগৈ। শুই থকা হ'লে ভাল আছিলে। এতিয়া এনেই এনেকৈ বহিয়ে থাকে নে কিবা কয়ো? আজিৰ কালিৰ, কালিলৈ পৰহিলৈ, ভূত ভৱিষ্যত সকলো মোৰ নখ দৰ্পণত পচ্ছ। হাতখন দেখুৱাই লওঁ নেকি? নালাগে নেকি, ভুলতেহে কৰি আছে এইবোৰ। এই ৰুবচোন, ভুলতেই কৈছে নে শুদ্ধকৈ কৰিছে প্ৰমাণটোকে চাওঁ বাৰু কি কয়। প্ৰভু, মোৰ কি হৈ আছে কওকচোন। তই এটা মস্ত কুফা বচ্ছ। কিয় প্ৰভু? তই এম পি ইলেকশ্যনত যাকেই ভোট দিছিলি সিয়েই হাৰিল বচ্ছ। হয় জানো? অঁ, কিন্তু মইতো কাকো কোৱা নাছিলোঁ, এখেতে কেনেকৈ জানিলে? গোপালগাত সঁচাকৈয়ে ভগৱান লম্ভিছে জানা। চাওঁ দিয়াচোন, মই এবাৰ দেখুৱাওঁ। এই ৰ'ব, মই দেখুৱাই আছোঁ নহয়, আপুনি লাইনতে থাকক। প্ৰভু, মই বাৰু আৰু কিমান দিন জীয়াই থাকিম? পোন্ধৰ বছৰ 7 মাহ 29 দিন। এই এইটো মিছা, মোৰ ডাঙৰ বেমাৰ হৈ আছে, মই কেনেকৈ ইমান দিন জীয়াই থাকিম? ভাগ্যৰেখাত যি লিখা আছে সেয়ে হ'ব বচ্ছ। বেমাৰ হয়তো ধূলিৰ দৰে উৰি যাব পাৰে, খালি মানুহটো পজিটিভ থাকিবা। মনৰ জোৰ বেষ্ট মেডিচিন বচ্ছ। চিকুন, মই এবাৰ দেখুৱাই লওঁ দিয়াচোন। এই আপুনি বৰ উৎপাত কৰি থাকে হে, দেখুৱাওক দেখুৱাওক। প্ৰভু বহি লওক বহি লওক। প্ৰভু,
আমার লড়াকিটা আমাক বিচারি আহিবনে? সিহঁতৰ বাপেক ঘূৰি আহিব। অ অ আহিছে। হেৰি, এ আমাৰ সৰু আৰু ডাঙৰ বোলে আমাক বিচাৰি ইয়ালে আহিব। এ মন মন থাকা গোপাল, উঠা বুলি কৈছো নহয়, মোৰ মূৰটো কিন্তু গৰম নকৰিবা দেই, কৈ দিলো হলে। এইবিলে পগলামি কৰি থাকিলে মই কিন্তু পগলা ফাটকলৈ লৈ যাম। উঠা উঠা, বন্ধ কৰবা, উঠা। এ দাদা, কিয় তেনেকুৱা কৰিছে? এ এৰকচোন, এৰক, আপুনি তাৰ হাতখন এৰক, এৰক। অপমান, ঘোৰ অপমান! এই অপমানৰ উত্তৰ হিচাপে এটাই কথাই সুধিম, এটা কথাই ক'ম। ইমানে ধুনীয়া তুমি সত্য খুৰা, সিমানে ধুনীয়া খুৰী, তাতোকৈ ধুনীয়া আমাৰ চিকুণ খুৰা, মূৰৰহে পকিছে চুলি। আটা চেনি দালি কোনদিনাখন গেলি যোৱা দেখিছে? এইবিলাক নাম যে গেলামাল দি দিলে, এইবোৰ হ'ব লাগিছিল ভাল মাল, হয় নাই? কথাটো হয়, কিন্তু তাত সেই আলু চালুবিলাক থাকে তো, আলু পিঁয়াজ বিলাক গেলি যায় কাৰণে গেলামাল দিছে চাগে আৰু। আচ্ছা, মানে দালি ভিতৰ আলুটো সিহঁতে ভৰাই দিয়ে ন, কিচেনত এক্সট্ৰাকে মিলাব নালাগে। হ'ব পাৰে চাগে। শুনকচোন ছাৰ, চুলি থিয় চকু মুদা কুলি, আজিৰ পৰা যদি ঘৈণীক কিবা কাৰণত গালি পাৰিলি, ঘৈণীক যদি পিটিলি, থানালৈ নিজেই কাপোৰ কানি খুলি আহি যাবি। কিয়? মই কাপোৰ কানি লেতেৰা নকৰোঁ, পিঠিহে পেলপেলীয়া কৰোঁ। মোচন চাটা, এইজন বা আকৌ ক'লৈ যায়? মোচনটো চাচোন তাৰ। এই বুবু, বব্ৰু, ৰটো লগাই ল'বা। আচ্ছা, অন ডিউটি? নাই, ইউনিফৰ্ম অন মানে ডিউটি অন আৰু। মোৰো তোমাৰো? আচ্ছা, তুমি কি চাকৰি কৰা বাৰু? এক্সাইজ। মই তোমাক কাপোৰ চাইজটো সোধা নাই, চাকৰি কি কৰা সেইটো সুধিছোঁ। মদটো যে ধৰে। অ' আচ্ছা, ছাৰে জেগাত হাত দিছে। ছাৰ এতিয়ালৈকে কেইটামান মটল ধৰে? নাই, জাষ্ট জইন কৰি ওলাই আহিছোঁ। আচ্ছা, গৰমে গৰমে আৰু। কি চাইছে ছাৰ? মালটো মনে মনে ছাৰ খুব কাৰা দেই। শুনকচোন ছাৰ, অ' ছাৰ, শুনি যাওক, এই বস্তুভাগ গেলামালৰ দোকানত বেছিকৈ পায়। গেলামালৰ দোকানত পাবনে? গোন্ধাই যাবতো গেলামালৰ লগত থাকিলে। আৰে কিয় গোন্ধাব? গেলামালৰ লগত থাকিব হেৰো, মই গেলামাল মানে চেনি আলু দালি সেইবিলাক পোৱা দোকানৰ কথা। এই বস্তুটো এদিন তুমিয়ে মই বহি চাব লগা আছে দেই। গেলামালটো? অঁ, এই বস্তুটো এনেই বদনাম হৈ আছে। আটা চেনি দালি কোনদিনাখন গেলি যোৱা দেখিছে? এইবিলাক নাম যে গেলামাল দি দিলে, এইবোৰ হ'ব লাগিছিল ভাল মাল, হয় নাই? কথাটো হয়, কিন্তু তাত সেই আলু চালুবিলাক থাকে তো, আলু পিঁয়াজ বিলাক গেলি যায় কাৰণে গেলামাল দিছে চাগে আৰু। আচ্ছা, মানে দালি ভিতৰ আলুটো সিহঁতে ভৰাই দিয়ে ন, কিচেনত এক্সট্ৰাকে মিলাব নালাগে। হ'ব পাৰে চাগে। শুনকচোন ছাৰ, আচল কথাটো শুনাই নাই নেকি? মানে ৰাতি দহটা বজাৰ পিছত চাটাৰবিলাক বন্ধ হৈ যায়তো, আৰু কোনোবাই আপোনাৰ ফুল এটা খোৱাৰ পিছতো হাফ এটা খোৱাৰ মন এটা জাগ্ৰত হৈ যায়। ভালেই কৰিলো নে বেয়াই কৰিলো? ভালেই কৰিলো, যা পাও শিক্ষা এটা। কম জ্বালা দিছে ই মোক। হেল্ল' কওক, আপুনি ধৰিলে নে হৰমোহনক? হৰমোহন মানে? এই মোক যে মিছা বদনাম দিছে বুলি কেছ দিবলৈ কালি যে ফোন কৰিছিলোঁ। আচ্ছা, মনত পৰিছে, আপুনি ঘৰতে আছেতো? তেখেত ঘৰত আছে নে সেইটো খবৰ কৰক, মই থকা নথকা কি কথা আছে, নহ'লে কিন্তু মই ওপৰলৈকে যাম। পুলিচক বেছি কাৰাকৈ ক'বলৈ লৈছে?
নে মুখে পাতানি? এই হরমোহন আজি সাফা। ইমান পিতে কিয়? হা গোপাল দাহে নানা রূপ লৈ থাকে, তাক পিটিব নোৱাৰো যে সেইকাৰণে তোকে পিটিছো। অ, আপুনিও মোকেই পিটক, পুলিচেনিও মোকেই পিটক, মানে মধ্যবিত্তহে আৰু ন, সেইকাৰণে কোনো সুবিধা নাপাওঁ। কি মধ্যবিত্ত? এটা ক'লো আৰু দিয়ক, ইমান বুজি থাকিব নালাগে। এই ছাৰক ফোন মাৰ। আইছি ছাৰক। আৰু কোন ছাৰডাল আছে? অ, ছাৰে আকৌ ইয়াত দল বনাবলৈ মনা কৰিছে দেই। যদি দল বনাই থানাত নি দুইটাকে আকৌ কোবাব। কিয়? এই এডাল আধা পাকল নহয় জানো, নেজানে নেকি তাৰ কথা? অ, তোমালোক দুটা ইয়াত বহি আছা যে, সুখতে ঘৰখনত কম সুখ। এটা চবকে পাগল বনাইছে আৰু চবে মোক পাগল বনাইছে। কথা নাই, বতৰা নাই, বিভিন্ন চৰিত্ৰ। আমি ভয়ে ভয়ে চব থাকিব লগা হৈছে। কোনদিনা কি চৰিত্ৰ লৈ লয় একো ঠিক নাই। এনেকে হলে মই কেনেকৈ চৰকাৰ গঠন কৰিম বাৰু? চৰকাৰ নহয় মানে এই পুলিচ ৰিপৰ্টটো অহাৰ পাছত বছে চাৰ্জটো লৈ ল'বতো। তাতে কেনেকে কি ল'ব মোক বুজাই আছে আৰু। কিন্তু এই গোপালটোক কাইলৈ যে মই পাগলা ফাটেকত পঠিয়াম সেইটো কিন্তু খাটাং। আপোনাৰ এক প্ৰকাৰৰ ঘৰ, মই আকৌ দুই প্ৰকাৰৰ মানুহ জাতিটো বেয়া জানে। যেনে আপোনাৰ প্ৰথম প্ৰকাৰটো মিছা কথা কোৱা প্ৰকাৰটো, আৰু দ্বিতীয় প্ৰকাৰটো, দ্বিতীয় প্ৰকাৰটো মানে ভুৱা ঠিকনা ভুৱা চিনাকি দি ঘূৰি ফুৰা মানুহ। সেইটোতো মই নপৰো। আপুনি দুই বিধতে পৰে, দুই বিধৰে এটা অপকাৰী জন্তু। আপোনাৰ ভুল হৈছে, কিয় কোৱা নাই জানো এইখন মোৰ ককাইদেউ ঘৰ, জিয়াৰ মই খুৰাও, কেনেকৈ ভুল ঠিকনা হ'ব বাৰু কওকচোন। আচ্ছা ৰ'বচোন, তেনেহ'লে কওকচোন মহেশ কোন? আপুনিহে জানে কোন মোৰ মহেশ। কিয়? মহেশ নথকাৰ সুযোগ লৈ কৃষ্ণ তাৰ ঘৰলৈ যোৱা তুমিয়ে জানো দেখা নাছিলা? হয়তো মহেশ, হেহে মদা আহি কেইডাল গাঁৱলৈ গ'ল। আচ্ছা তাৰ ঘৰ ক'ত? তাৰ ঘৰ ইয়াতে। ইয়াতে ক'ত? ইয়াতে মানে নেক্সট গলিত। কিয়? তইতো এইটো গলিতে থাকে বুলি কৈছিলি। কি হ'ল, ভেকুলী সোমাল নেকি মুখত? কওক কিয় কৈছিলে এইটো গলিতে থকা? নহয় বাইদেউ, শুনা ভুল হৈছে, নেক্সট গলিটোতহে। কেই নম্বৰ ঘৰটো? নম্বৰটো আকৌ এতিয়া যদি আপুনি পূবফালেদি এক দো, এ নাই মই নোৱাৰিম ছাৰ, মোৰ গণ্ডগোল হ'ব। এইটোৰ লগত ময়ো ফচিম নেকি বাৰু? গোটেই গলিত ঘূৰিলোঁ, ক'তো মহেশ নামৰ মানুহ নাই। ৰেচনৰ দোকানত খবৰ কৰিলোঁ, মহেশ নামৰ কোনো এজনো মানুহ নাই। এটাও নাই নে? এটুকুৰাও নাই। হেহে, তেতিয়াহ'লে মৰিল চাগে। এতিয়া গম পালা, মিছা মিছা কথা কৈ মানুহৰ মনত সন্দেহ সোমোৱা হৈছে এই মানুহটোৱে। তই তাৰমানে মোক ফাঁকি দিলি ভাইটি। তেৰি, মোৰ কাৰণে নহয়ও বাই, আচলতে হয় মানুহটোৰ কাৰণে চাচোন। হেৰিটো কাষ্টমাৰ ইনফৰমেশ্যন পাইছোঁ, মাল উলিয়া উলিয়া উলিয়া। এই কি হৈছে, এই কি হৈছে, এই এইটো বোলে এক্সাইজ অফিচ চেণ্ডেলযোৰ চাদা। এই মই মূৰ্খ, সেইটো অলপ হয়, মই পূৰ্বকো সেইটোতো 100% হয়। কি ক'লে? নহয় তোমাৰ কথাটো ছাপোৰ্ট কৰিছোঁ। Thank you.
কৰি দে ইয়াত কেনেকুৱা চলি আছে ঠিকে আছে ভাল মালটো বিক্ৰী কৰি আছ পুৰা মাল মালটো কি মাল তই গমেই পোৱা নাই মনে মনে যে মদ বিক ৰাতি দহটা বজাৰ পিছত ৱাইন শ্বপবিলাক বন্ধ হৈ যোৱাৰ পাছত মই এক্সাইজ অফিচাৰ বস্তু বলিয়া পাগল নেকি আপুনি কাক পাগল কৈছ কাষ্টমাৰ ইনফৰমেশ্যন পাইছো মাল উলিয়া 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 এই কি হৈছে এই কি হৈছে এই এইটো বোলে এক্সাইজ অফিচ চেণ্ডেলযোৰ চাদা এই কান্দিছা কিয় মই মূৰ্খ সেইটো অলপ হয় মই পূৰ্বকো সেইটোতো এশ শতাংশই হয় কি ক'লে মই তোমাৰ কথাটো ছাপৰ্ট কৰিছো চোৱাচোন তোমাৰ নিচিনা সহজ সৰল মানুহ এগৰাকী এই হৰমোহনে বাৰু বুৰ্বক বনাব লাগেনে মানুহেনো ইমানকৈ মিছা কথা ক'ব পাৰেনে কালি ৰাতি মই কৃষ্ণক কথাটো ক'লো কাৰণে কৃষ্ণই গৈ পেলাই কেছটো দিলেগে শত্ৰুতা কৰিবলৈ গলে মানুহ অন্ধ হয় ভাল বেয়া হিতাহিত জ্ঞান নোহোৱা হয় হয় দাদা তুমি ইয়ালৈ কি আহিছা যোৱা তোমাৰ মুখ চাবলৈ মোৰ অকণো মন নাই মোৰ নিজৰে মুখ দেখুৱাবলৈ মন যোৱা নাই বৌ